হেল্ল' গাইজ ৱেলকাম টু আছামো ডট ইন আজি আমি আপোনালোকৰ বাবে লৈ আছোঁ আছাম পুলিচ মক টেষ্ট আজিৰ এইটো আছাম পুলিচ মক টেষ্টত আমি মেইনলি আছাম হিষ্ট্ৰীৰ যিমানখিনি কুৱেশ্যন আছে সেইটো সেইখিনি ডিচকাছ কৰিব গৈ আছোঁ আপোনালোকে জানে যে আপোনালোকৰ একজাম যোনটো আছে সেইটো ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া আছে এতিয়া আপোনালোকৰ হাতত সময় বেছি নাই সেইকাৰণে এইটো ভিডিঅ'ত আমি আছাম হিষ্ট্ৰীৰ যিমানখিনি কুৱেশ্যন হ'ব পাৰে টপ টপ মষ্ট মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ সেইখিনি আনিছোঁ এইটো ভিডিঅ'টো হ'ব মেৰাথন ভিডিঅ' সেইকাৰণে ভিডিঅ'টো অলপ লম্ব হ'ব পাৰে সেইকাৰণে ভিডিঅ'টো এণ্ডলৈকে চাব আৰু এণ্ডলৈকে চাই পেলাই এই কুৱেশ্যনসমূহৰ এন্সাৰ দিবলৈ ট্ৰাই কৰিব আৰু যোনখিনি এন্সাৰ দিব নোৱাৰে সেইখিনি ভালকৈ আপুনি নোট ডাউন কৰি ৰাখিব এইটো ভিডিঅ'ত মানে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনহে দিয়া হৈছে আৰু চব ছেবা পেটাৰ্ণৰ কুৱেশ্যনসমূহ থাকিব সেইকাৰণে পলম নকৰাকৈ আমি আজি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ন কুৱেশ্যন নম্বৰ ওৱান কুৱেশ্যন নম্বৰ ওৱানত কি সোধা হৈছে আপোনালোকে এই কুৱেশ্যনসমূহ আমি কোৱাৰ আগতে কমেণ্ট ছেকশ্যনত এনচাৰ কৰিবলৈ ট্ৰাই কৰিব কুৱেশ্যন ওৱানত কোৱা হৈছে হুইচ অৱ দ্যা কোচ কিং ইণ্ট্ৰডিউচ চিলভাৰ কইন ইন মেডিভেল আছাম অৰ্থাৎ কোচ ৰজাৰ কোনজনে মধ্যযুগীয় অসমত ৰূপৰ মুদ্ৰা প্ৰৱৰ্তন কৰিছিলে কোনজন ৰজাই মানে ৰূপৰ মুদ্ৰা যোনটো আছে সেইটো প্ৰৱৰ্তন কৰিছিলে নিজৰ শাসনকালত চ' কোন হ'ব তেওঁ আপোনালোকে কমেণ্ট ছেকশ্যনত এনচাৰ কৰিব ট্ৰাই কৰক মই এনচাৰ কৈ দিছোঁ ইয়াৰ এনচাৰটো হ'ব নৰনাৰায়ণ নৰনাৰায়ণে কি কৰিছিলে ৰূপৰ মুদ্ৰা তেওঁৰ মানে শাসনকালত প্ৰৱৰ্তন কৰিছিলে ন নৰনাৰায়ণৰ বিষয়ে আমি অলপ ডিচকাছ কৰি লওঁ নৰনাৰায়ণ কোন আছিলে নৰনাৰায়ণ আছিলে কমতাৰ অবিভক্ত কোঁচ ৰজাৰ অন্তিম শাসক আছিলে অৰ্থাৎ যোনটো কামৰূপৰ কোচ ডাইনেছ আছিলে তাৰ অন্তিম শাসক আছিলে নৰনাৰায়ণ আৰু শ্ৰেষ্ঠ ৰজা মানে কোচ ডা ডাইনেছিৰ শ্ৰেষ্ঠ ৰজা বুলি কোৱা হয় নৰনাৰায়ণক ন আমি নেক্সট কুৱেশ্যনত আগবাঢ়োঁ নেক্সট কুৱেশ্যনত কোৱা হৈছে হোৱাট ৱাজ দা ৰিয়েল নেম অফ চিলা ৰায় অৰ্থাৎ শিলা ৰায়ৰ প্ৰকৃতৰ নামটো কি আছিলে শিলা ৰায়ৰ প্ৰকৃত নামটো এইটো আপোনালোকে জানে চাগে ইয়াৰো কুৱেশ্যনৰ এন্সাৰো আপোনালোকে কমেণ্ট ছেকশ্যনত দিবলৈ ট্ৰাই কৰক ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যনে শুক্লধজ চিলা ৰায়ৰ যোনটো একচুৱেল নেম বা প্ৰকৃত নেম আছিলে সেইটো আছিলে শুক্ল শুক্লধ্বজাৰায়ৰ বিষয়ে আমি অলপ চাই লওঁ শুক্লধ্বজ কোন আছিলে শুক্লধ্বজক আমি মানে পপুলাৰলি বীৰ শিলা ৰায় বুলি জনা যায় তেওঁ কোন আছিলে নৰনাৰায়ণ ৰজা নৰনাৰায়ণৰ তেওঁ ভায়েক আছিলে সৰু ভায়েক আছিলে শুক্লধ্বজ তেওঁক মানে পপুলাৰলি বা ফেমাছলি তেওঁক বীৰ শিলা ৰায় বুলি জনা গৈছিলে তেওঁ নৰনাৰায়ণৰ সেনাধ্যক্ষ আছিলে আৰু তেওঁৰ নাম শিলাৰায় পাইছিল কাৰণ এজন সেনাপতি হিচাপে তেওঁ চিলাৰ দৰে অৰ্থাৎ যোনটো কাইট কাঁইট হয় যোনটো চিলা হয় তাৰ দৰে দ্ৰুত গতিত সেনাসমূহৰ সৈন্যসমূহৰ চলাচল কৰিছিলে সেইকাৰণে তেওঁক এই চিলাৰায় উপাধিটো দিয়া হৈছিলে ন কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰিত কি সোধা হৈছে হুইচ চুতীয়া কিং চিফটেড কেপিটেল ফ্ৰম ৰত্নপুৰ টু চদিয়া অৰ্থাৎ কোনখন চুতীয়া ৰজাই ৰত্নপুৰৰ পৰা শদিয়ালৈ ৰাজধানীটো স্থানান্তৰ কৰিছিলে সেইটো কোন আছিলে সেইটো আছিলে অপশ্যন ৰত্ন ৰত্নধ্বজ পাল ৰত্নধ্বজ পালে যোনটো ৰত্নপুৰৰ পৰা শদিয়ালৈ তেওঁৰ ৰাজধানীটো স্থানান্তৰ কৰিছিলে ন কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰত কি সোধা হৈছে কুৱেশ্যন নম্বৰ ফ'ৰত সোধা হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট কিং অৱ কোচ ডাইনেছটি অৰ্থাৎ কোচসকলৰ প্ৰথম ৰজাটো কোন আছিলে সেইটো সোধা হৈছে চ' কোচ ডাইনেচটিৰ প্ৰথম ৰজাটো এইটো আপোনালোকে জানে চাগে কোচ ডাইনেষ্টিৰ প্ৰথম ৰজা আছিলে বিশ্ব সিংঘ চ' এ কাৰেক্ট এন্সাৰ টু অপশ্যন ডি বিশ্বিংঘই ফিফটিন ফিফটিন অৰ্থাৎ পোন্ধৰশ পোন্ধৰ মানে চনৰ পৰা পোন্ধৰশ চল্লিছ চনলৈকে অসমত তেওঁ ৰাজত্ব কৰিছিলে না কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভত কি সোধা হৈছে দ্য ফাৰ্ষ্ট আহোম কিং আহোম বৰবৰুৱা ৱাজ অৰ্থাৎ প্ৰথম আহোম বৰবৰুৱা কোন আছিলে প্ৰথম আহোম বৰবৰুৱা কোন আছিলে তাৰ সেইটো খোদা হৈছে চ' তেওঁ কোন আছিলে তেওঁ আছিলে মোমাই তামুলী বৰবৰুৱা মোমাই তামুলী বৰবৰুৱা আছিলে ফাৰ্ষ্ট বৰবৰুৱা বা ফাৰ্ষ্ট বা প্ৰথম আহোম বৰবৰুৱা বৰবৰুৱা কি হয় বৰবৰুৱা এটা হৈছে পাত্ৰ মন্ত্ৰী পাঁচটা পাত্ৰ মন্ত্ৰীৰ ভিতৰৰ ভিতৰত এটা হৈছে পাত্ৰ মন্ত্ৰী বৰবৰুৱা এই বৰবৰুৱা পদটো কোনে নিৰ্মাণ কৰিছিলে বা কোনে সৃষ্টি কৰিছিলে এইটো ৰজা প্ৰতাপ সিঙই ছিক্সটিন টুৱেণ্টি ওৱান চনত এই বৰবৰুৱা পথটো নিৰ্মাণ কৰিছিলে আমি নেক্সট কুৱেশ্যনত আগবাঢ়োঁ নেক্সট কুৱেশ্যনত সোধা হৈছে দ্য লেংগুৱেজ ইজ ইউজ ইন ইনসক্ৰিপশ্যন অফ দ্য কোচ কিংছ ৱাছ অৰ্থাৎ কোচ ৰজাসকলৰ শিলালিপিত ব্যৱহৃত ভাষাটো কি আছিলে যোনখিনি কোচ ৰজাসকলৰ দিনত ব্যৱহাৰ কৰা যোনখিনি লিপি আছিলে সেইসমূহত কোনটো ভাষা ব্যৱহাৰ কৰা হৈছিলে সেইটো সোধা হৈছে চ' সেইটো কোন ভাষা আছিলে সেইটো ভাষা আছিলে অপশ্যন চি সংস্কৃত ভাষা সংস্কৃত ভাষাটো তেওঁলোকে ইউজ কৰিছিলে নিজৰ শিলালিপিত ন কুৱেশ্যন নম্বৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেনত সোধা হৈছে হু ইণ্ট্ৰডিউছ দ্য চিলভাৰ কইণ্ট নেম নাৰায়ণী ডিউৰিং দ্য ৰুল অৰ্থাৎ কোনে তেওঁৰ শাসনকালত নাৰায়ণী নামৰ মুদ্ৰা প্ৰৱৰ্তন কৰিছিলে ইয়াৰ আগৰ টাইপৰ কুৱেশ্যন আগতেও ইয়াত সুধিছোঁ মই কোনে কোনজন কুচৰাজাই মানে এইটো কৰিছিলে ৰূপৰ মুদ্ৰাটো চ' এইটো ছেইম হ'ব এনচাৰটো ইয়াৰ এনচাৰটো হ'ব অপশ্যন এ নৰনাৰায়ণ নৰনাৰায়ণে কি কৰিছিলে চিলভাৰ কইন যোনটো ৰূপৰ মুদ্ৰা আছে তাৰ নামটো আছিলে নাৰায়ণীক সেইটো প্ৰৱৰ্তন কৰিছিলে তেওঁৰ শাসনকালত ন কুৱেশ্যন নম্বৰ এইট কুৱেশ্যন নম্বৰ এইটত কি সোধাইছে ইন হুইচ ইয়াৰ চৰাইঘাট ব্ৰীজ ৱাজ কনষ্ট্ৰাকটেড অৰ্থাৎ কোন বছৰত শৰাইঘাটৰ দলংখন নিৰ্মাণ কৰা হৈছিলে যোনটো শৰাইঘাটৰ দলংখন আছে সেইটো কোন চনত নিৰ্মাণ কৰা হৈছিলে সেইটো সোধাইছে ছ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপচন চি নাইনটিন ছিক্সটি টু নাইণ্টিন ছিক্সটি চু টু চনত যোনটো শৰাইঘাটৰ দলংটো আছে সেইটো নিৰ্মাণ কৰা হৈছিলে বা কনষ্ট্ৰাকশ্যনটো কমপ্লিট হৈছিলে বা ইনাগোৰেশ্যনটো হৈছিলে কুৱেশ্যন নাম্বাৰ নাইন কুৱেশ্যন নম্বৰ নাইনত কি সোধাইছে হোৱাট ৱাজ দা নেম অফ ভগদত্ত যে লিভেন অৰ্থাৎ ভগতত্তৰ হাতীৰ নাম কি আছিলে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন কাৰণ ইয়াৰ ওপৰত এটা কাহিনী আছে আপোনালোকে জানে যে ভগদত্ত কোন আছিলে ভগতত্ত আছিলে এজন ৰজা যিয়ে মহাভাৰতত মানে পাৰ্ট যোনটো কুৰুক্ষেত্ৰ যুদ্ধ আছিলে তাত পাৰ্ট লৈছিলে আৰু এওঁৰ বিষয়ে মহাভাৰতত ভালকৈ বৰ্ণনা কৰা আছে চ' এওঁৰ হাতীৰ বিষয়েও ভালকৈ বৰ্ণনা কৰা আছে মহাভাৰতত ইয়াৰ ওপৰত এটা কাহানী ছেপাৰেট কাহিনী আছে চ' সেইকাৰণে এইটো কুৱেশ্যন আপোনালোকৰ বাবে ইম্পৰটেণ্ট হৈ পৰে যোনটো ভগতত্তৰ হাতী আছিলে তাৰ নামটো ইয়াত সোধাইছে চ' ভগত দত্তৰ হাতীৰ নামটো কি আছিলে ভগত দত্তৰ হাতীৰ নামটো আছিলে সুপ্ৰাতিকা চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপচনে এইটো আপুনি ভালকৈ ন'ট কৰি ৰাখিব কাৰণ এইটো কুৱেশ্যন অহাৰ চাঞ্চ বহুখিনি আছে কাৰণ এইটো মানে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন নট অনলি আছাম এইটো ইণ্ডিয়ান জিকেৰ ফালৰ পৰাও মানে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কুৱেশ্যন নম্বৰ টেন কুৱেশ্যন নম্বৰ টেনত কি সোধাইছে হু ৱাজ দ্য ফাৰ্ষ্ট বৰফুকন ইন আছাম অৰ্থাৎ অৰ্থাৎ অসমৰ প্ৰথম বৰফুকন কোন আছিলে অসমৰ প্ৰথম বৰফুকন কোন আছিলে অথনি মই সুধিলোঁ অসমৰ প্ৰথম বা আহোমসকলৰ প্ৰথম বৰবৰুৱা কোন আছিলে এতিয়া সুধিছোঁ আপোনালোকক অসমত প্ৰথম বা আহোমৰ প্ৰথম বৰফুকন কোন আছিলে চ' আহোমৰ প্ৰথম বৰফুকন কোন আছিলে আহোমৰ প্ৰথম বৰফুকনটো আছিলে লংগী পনিচ্যা লংগী পনিচ্যা আছিলে আহোমসকলৰ প্ৰথম বৰফুকন চ' ইয়াৰ কাৰেক্ট এন্সাৰটো অপশ্যন এ ন ইয়াৰ তেওঁৰ বিষয়ে আমি অলপ ডিছকাছ কৰি লওঁ লংগী পনিছিয় বৰফুকন ৱাজ দ্যা ফাৰ্ষ্ট বৰফুকন ইন আহোম কিংডম অৰ্থাৎ আহোমসকলৰ প্ৰথম মানে বৰফুকনখন আছিলে লংগী পনিছিয়া ইন আহোম কিংডম বৰফুকন ৱাজ দ্য ফাইভ কাউঞ্চিলাৰ অৰ্থাৎ পাত্ৰমন্ত্ৰী যোনটো পাত বৰফুকন কি আছিলে বৰফুকন আছিলে এটা পদ আছিলে সেইটো পাঁচজন পাত্ৰমন্ত্ৰীৰ এজন আছিলে এই বৰফুকনখন বৰফুকন ৱান ৱাজ দ্য একজিকিউটিভ এণ্ড জুডিচিয়েল হেড অফ দ্য আহোম কিংডম মানে এক্সিকিউটিভ আৰু জুডিচিয়েল হেড আছিলে আহোম কিংডমৰ ৱেষ্টত কলিয়াবৰ কলিয়াবৰ ৱেষ্টৰ যিমানখিনি মানে এক্সিকিউটিভ আৰু জুডিচিয়েল কাম থাকে সেইখিনিৰ হেড আছিলে আৰু যোনটো এই বৰফুকনৰ পদটো কোনে সৃষ্টি কৰিছিলে সেই পথটোৰ সৃষ্টি কৰিছিলে ৰজা প্ৰতাপ সিঙে এইটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট পইণ্ট ইয়াৰ পৰা এনেকৈ কুৱেশ্যন হ'ব পাৰি যে মানে আহোমসকলৰ যোনটো বৰফুকনৰ পথটো আছিলে সেইটো কোনে সৃষ্টি কৰিছিলে সেইটোৰ এন্সাৰ হ'ব কিং প্ৰতাপ সিঙই কুৱেশ্যন নম্বাৰ ইলেভেন কুৱেশ্যন নম্বৰ ইলেভেনো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নামৰ ইলেভেনত কি সোধা হৈছে মেঘালয় ৱাজ চেপাৰেটেড ফ্ৰম আছাম এণ্ড বিকাম এ ষ্টেট অন অৰ্থাৎ কেতিয়া মেঘালয় অসমৰ পৰা পৃথক হৈছিলে আৰু এখন নতুন ৰাজ্য হিচাপে পৰিচিত পৰিচয় লাভ কৰিছিলে বা এটা নতুন ৰাজ্য হৈ পৰিছিলে সেইটো সোধা হৈছে ইয়াত ডেটটো সোধা হৈছে আৰু চনটো সোধা হৈছে চ' ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন এ একৈছ জানুৱাৰী নাইনটিন চেভেণ্টি চু টু চনত মেঘালয়খন অসমৰ পৰা ছেপাৰেট হৈছিলে ছ' কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ ন আমি কুৱেশ্যন নম্বৰ টুৱেলভত যাওঁ কুৱেশ্যন নম্বৰ টুৱেলভত কি সোধা হৈছে ফ্ৰম হুজ ৰিজন সংস্কৃত লেংগুৱেজ ইউজ ইন আহোম কইনছ অৰ্থাৎ কাৰখাখন কালৰ পৰা সংস্কৃত ভাষাটো আহোমৰ মুদ্ৰাত ব্যৱহাৰ কৰা হৈছিলে কাৰখাখন কালৰ পৰা মানে যোনটো সংস্কৃত ভাষা আছে সেইটো আহোমসকলৰ মুদ্ৰাত ব্যৱহাৰ কৰা হৈছিলে সেইটো সোধা হৈছে চ' ইয়াৰ কাৰেক্ট এন্সাৰটো কি হ'ব ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি ৰুদ্ৰসৃংহ ৰুদ্ৰসৃংঘৰ দিনৰ পৰা মানে যোনখিনি আহোমসকলৰ কইন বা মুদ্ৰা আছে তাত সংস্কৃত ভাষাটো ব্যৱহাৰ কৰা হৈছিলে ছ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি এতিয়া ৰুদ্ৰসিংহ কোন আছিলে ৰুদ্ৰসিংহ আছিলে এজন আহোমৰ ৰজা তেওঁ ছিক্সটিন নাইণ্টি ছিক্সৰ পৰা ছিক্সটিন চ'ৰি ছিক্সটিন নাইণ্টি ছিক্সৰ পৰা ছেভেণ্টিন ফ'ৰ্টিনলৈকে তেওঁ অসমত ৰাজত্ব কৰিছিলে তেওঁৰ মানে আচল নামটো কি আছিলে তেওঁৰ আচল নামটো আছিলে শুক্ৰুংফা শুক্ৰুংফা আছিলে তেওঁৰ আচল নাম ন কুৱেশ্যন নম্বৰ থাৰ্টিন কুৱেশ্যন নাম্বাৰ থাৰ্টিনত কি সোধা হৈছে দ্য অল্ডেষ্ট কেনন ইনছক্ৰিপশ্যন ডিছকভাৰ্ড ইন আছাম বিলং টু হিচ ডাইনেষ্টি অৰ্থাৎ অসমত আৱিষ্িত আটাইতকৈ পুৰণি কামানৰ শিলালিপিবোৰ কোন ৰাজবংশৰ আছিল কামান বুলি ক'লে আপোনালোকে বুজিব পাৰিলে চাগে এনেকুৱা ধৰণৰ যোনটো এইটো থাকে তাক কামান বুলি কোৱা হয় ইয়াত কি সোধা হৈছে অসমত আৱিষ্কৃত অৰ্থাৎ অসমত আৱিষ্কাৰ হোৱা আটাইতকৈ পুৰণি কামানৰ শিলালিপিবোৰ কোন ৰাজবংশৰ আছিলে মানে কামানৰ সেই শিলালিপিবোৰ কোন ৰাজ ৰাজবংশৰ মানে সৈতে সম্পৰ্কিত আছিলে সেইটো সোধা হৈছে চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপচন চি অপশ্যন চিতকে অপশ্যন ছৰি ইয়াত মানে গণ্ডাগল হৈ আছে আপোনালোকে দেখা পাৰিব ইয়াত যোনটো কোচ ডাইনেষ্টি আছে সেইটো হ'ব লাগিছিলে অপচন বি দি আছিলে সেইটো গণ্ডাগল হৈ আছে চ' আপুনি সেইটো ইগন'ৰ কৰিব ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কোচ ডাইনেষ্টি কোচ ডাইনেষ্টিৰ লগত মানে এইটো কানানটো খিলালিপিটো সম্পৰ্কিত আছে এতিয়া কোষ্ট ডাইনেষ্টিৰ বিষয়ে আপোনালোকে জানে চাগে কোষ্ট ডাইনেষ্টিৰ ফাউণ্ডাৰ কোন আছিলে অথনি আমি ডিছকাছ কৰিছো বিশ্ব সিংহ আছিলে কোষ্ট ডাইনেষ্টিৰ ফাউণ্ডাৰটো কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত কি সোধা হৈছে হোৱাট ৱাজ দা নেম অফ গ্ৰেণ্ড মাদাৰ অফ শংকৰদেৱ অৰ্থাৎ শংকৰদেৱৰ আইতাৰ নাম কি আছিলে শংকৰদেৱৰ আইতাৰ নাম কি আছিলে এইটো আপোনালোকে জানে চাগে শংকৰদেৱৰ আইতাই তেওঁক ডাঙৰ দীঘল কৰিছিলে চ' শংকৰদেৱৰ আইতাৰ নামটো ইম্পৰ্টেণ্ট হৈ পৰে আপোনালোকৰ এক্সামৰ ফালৰ পৰা চ' শংকৰদেৱৰ আইতাকৰ নাম কি আছিলে শংকৰদেৱৰ আইতাকৰ নাম আছিলে শেৰশ্ৰুতি চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি নাও শংকৰদেৱৰ জন্ম কেতিয়া হৈছিলে সেইটো আপোনাক সুধিব পাৰে সেইটো তেওঁৰ জন্ম কেতিয়া হৈছিলে সেইটো আপুনি কমেণ্ট ছেকশ্যনত এটেম্প কৰিবলৈ ট্ৰাই কৰক ন কুৱেশ্যন নম্বৰ ফিফটিন কুৱেশ্যন নাম্বাৰ ফিফটিনত কি সোধা হৈছে যোনখন কামাখ্যা টেম্পল আছে দ্য কামাখ্যা টেম্পল ৱাজ ৰিবিল্ড বাই হুইচ কোচ কিং অৰ্থাৎ কামাখ্যা মন্দিৰ যোনটো আছে সেইটো কোনজন মানে কোচ কিঙে নিৰ্মাণ কৰিছিলে যোনটো কামাখ্যা মন্দিৰ আছে সেইটো পুনৰ নিৰ্মাণ কৰিছিলে সেইটো সোধা হৈছে চ' যোনটো কামাখ্যা মন্দিৰ আছে সেইটো কোনজন কোচ ৰজাই নিৰ্মাণ কৰিছিলে সেইটো আছিলে নৰ নাৰায়ণ চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি নৰনাৰায়ণ কোন আছিলে অথনি আমি ডিছকাছ কৰিছোঁ সেইকাৰণে ইমান ডিটেইলছত তেতিয়া নাযাওঁ না আমি নেক্সট কুৱেশ্যনত আগবাঢ়োঁ নেক্সট কুৱেশ্যনত কি সোধা হৈছে কুৱেশ্যন নম্বৰ ছিক্সটিন কুৱেশ্যন নম্বৰ ছিক্সটিনত সোধা হৈছে দ্য চেপ অফ দ্য কইন অফ আহোম ৰিজন অৰ্থাৎ আহোমসকলৰ মুদ্ৰাৰ আকৃতিটো কেনেকুৱা আছিলে চ' আহোমসকলৰ যোনটো মুদ্ৰা আছে তাৰ আকৃতি আকৃতিটো আছিলে অক্টাগেল অক্টাগেল আছিলে আহোমসকলৰ যোনটো মানে কইনৰ শ্বেপ আছিলে সেইটো আছিলে অক্টা গণেল তাক অসমীয়াত কোৱা হয় অষ্টভোজাকৃতি অষ্টভোজাকৃতিৰ আছিলে যোনটো আহোমসকলৰ কইনবিলাক ন কুৱেশ্যন নাম্বাৰ ছেভেনটিন কুৱেশ্যন নম্বৰ ছেভেণ্টিনত কি সোধা হৈছে হুইচ পুৰাণ ৱাজ কম্প'জড ইন আছাম অৰ্থাৎ তলত দিয়াৰ ভিতৰত কোনটো পুৰাণ অসমত ৰচনা কৰা হৈছিলে সেইটো সোধা হৈছে চ' এইটো কোনটো হ'ব না ইয়াৰ ভিতৰত হ'ব কলিকা পুৰাণ কলিকা পুৰাণটো অসমত মানে ৰচনা কৰা হৈছিলে না আমি কলিকা পুৰাণৰ বিষয়ে অলপ ডিচকাছ কৰি লওঁ কলিকা পুৰাণ অলছ' কল্ড এজ কালীপুৰাণ সতীপুৰাণ অৰ কলিকাতন্ত্ৰ কলিকা পুৰাণ কালীপুৰাণ সতী পুৰাণৰ বা কলিকা তন্ত্ৰ বুলি কোৱা হয় এইটো হৈছে এইটিন মাইনৰ পুৰাণ ওঠৰশ মানে সৰু পুৰাণৰ ভিতৰত এটা মানে অন্যতম পুৰাণ হৈছে এইটো কলিকা পুৰাণ এই কলিকাপুৰাণটো সম্ভৱতঃ অসমত ৰচনা কৰা হৈছিল বুলি ইয়াক কোৱা হয় ন কুৱেশ্যন নাম্বাৰ এইটিন কুৱেশ্যন নাম্বাৰ ইম্প এইটিনটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াত কি সোধা হৈছে চিৰসেনেহী মোৰ ভাষাজনী যোনটো কবিতা আছে যোনটো ৱেলকাম গীত আছে বা যোনটো মানে এটা গীত আছে সেইটো কোনে ৰচনা কৰিছিল অসম সাহিত্য সভাৰ যোনটো এটা গীত আছে সেইটো কোনে ৰচনা কৰিছিল সেইটো সোধা হৈছে চ' ইয়াৰ কাৰেক্ট এন্সাৰটো আপোনালোকে জানাই চাগে যোনটো আচাম সাহিত্যসভাৰ যোনটো মানে গীত আছিলে সেইটো কোনে ৰচনা কৰিছিলে সেইটো আছিলে মিত্ৰদেৱ মহন্তই মিত্ৰদেৱ মহন্তই অসম সাহিত্যসভাৰ যোনটো গীত আছে চিৰসেনেহী মোৰ ভাষা জননী সেইটো তেওঁ ৰচনা কৰিছে এতিয়া আপোনালোকক সুধি দিব পাৰে এই অসম স্বাহিতসভাৰ বিষয়ে অসম সাহিত্য সভা ফাৰ্ষ্ট অধিৱেশনটো ক'ত হৈছিলে সেইটো আছিলে শিৱসাগৰত ফাৰ্ষ্ট সভাপতিটো কোন আছিলে সেইটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা আৰু কিমান চনত এইটো হৈছিলে সেইটো সুধি দিব পাৰিব নাইণ্টিন চেভেণ্টি চনত অসম খাদ্যসভাৰ ফাৰ্ষ্ট অধিৱেশনটো হৈছিলে ইমানখিনি আপুনি অসম খাদ্য সভাৰ বিষয়ে আপুনি ইমানখিনি জানিব লগা কথা ন কুৱেশ্যন নম্বৰ নাইণ্টিন কুৱেশ্যন নাম্বাৰ নাইণ্টিনত কি সোধাইছে হু ৱাজ দ্য ফাৰ্ষ্ট এছামিছ টু ফাইট এগেইনষ্ট দ্য ব্ৰিটিছ অৰ্থাৎ ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমজন অসমীয়া কোন আছিলে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমখন অসমীয়া কোন আছিলে তেওঁ আছিলে গোমধৰ কোঁৱৰ ছ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি ব্ৰিটিছৰ বিৰুদ্ধে যোনটো যুঁজ হৈছিলে সেইটোত প্ৰথমে ভাগ লোৱা কোন আছিলে অসমীয়া সেইটো আছিলে গোমধৰ কোঁৱৰ ন কুৱেশ্যন নম্বৰ টুৱেণ্টি কুৱেশ্যন নম্বৰ টুৱেণ্টিত কি সোধাইছে দা এনচিয়েণ্ট নেম অফ কাছাৰ অৰ্থাৎ যোনখন কাছাৰ আছে তাক মানে এনচিয়েণ্ট টাইমত কি বুলি প্ৰাচীন কালত কি বুলি জনা গৈছিলে সেইটো সোধা হৈছে চ' কাছাৰক প্ৰাচীন সময়ত কি বুলি জনা গৈছিলে কাছাৰক প্ৰাচীন সময়ত হিডিম্বা বুলি জনা গৈছিলে ছ' এয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি না কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত কি সোধা হৈছে হু ৱাজ দ্য লাষ্ট কিং অৱ লাষ্ট কিং অফ আহোম কিংডম ইন এছাম অৰ্থাৎ আহোমসকলৰ শেখৰ ৰজাৰ নাম সোধাইছে এইটো বহুত ইজি কুৱেশ্যন আপোনালোকে এন্সাৰ কৰিব পাৰিলে চাগে আহোম বংশৰ শেষ ৰজা কোন আছিলে আহোম বংশৰ শেষ ৰজা আছিলে অপশ্যন বি পুৰা পুৰানন্দ সিংহ পুৰ্ণ পুৰানন্দ সিংহ পুৰন্দৰ চৰি পুৰন্দৰ সিংহ আছিলে মানে আহোম বংশৰ শেষ ৰজা ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি ন কুৱেশ্যন নম্বৰ টুৱেণ্টি টু কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত কি সোধা হৈছে হু এমং দ্য ফ'ল'য়িং কিং ফ্ৰম আছাম টেক পাৰ্ট ইন মহাভাৰত এইটোতো আপোনালোকে জানে চাগে মই আগৰ ভিডিঅ'সমূহতো ইয়াৰ বিষয়ে ডিছকাছ কৰিছিলোঁ আৰু মই যোনটো আছামৰ আছাম হিষ্ট্ৰী পঢ়াইছিলোঁ তাতো মই ডিছকাছ কৰিছিলোঁ আৰু এইটো ভিতৰত অলপ আগতে মই এইটোৰ এন্সাৰো কৈ দিছিলোঁ হু এমং দ্য ফলয়িং কিং অফ আছাম টেক পাৰ্ট ইন মহাভাৰত অৰ্থাৎ নিম্নলিখিত ভিতৰত কোনখন ৰজাই মহাভাৰতত অংশগ্ৰহণ কৰিছিলে ছ' তেওঁ কোন আছিলে তেওঁ আছিলে ভগত দত্ত ভগত দত্তই অসমৰ পৰা মহাভাৰতৰ যোনটো কুৰুক্ষেত্ৰ যুদ্ধ হৈছিলে তাত তেওঁ অংশগ্ৰহণ কৰিছিলে ন কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াত কি সোধা হৈছে দ্য শিৱদল ৱাজ কনষ্ট্ৰাকটেড ডিউৰিং দ্য ৰিজন অফ অৰ্থাৎ শিৱদলটো কাৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিলে ছ' কাৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিলে সেইটো আপোনালোকে জানে চাগে এই শিৱদৌলটো যোনটো আছে সেইটো শিৱসিংগৰ দিনত নিৰ্মাণ বা বনোৱা হৈছিলে ছাৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি যদি আপোনাক সুধি দিয়ে যে এই শিৱদৌলটো কোনে বনাইছিলে কোনে বনাইছিলে যদি সোধে তেনেহ'লে হ'ব ফুলেশ্বৰী দেৱী ফুলেশ্বৰী দেৱীয়ে বনাইছিলে তেওঁক কুইন আছিলে শিৱসৃংহৰ তেওঁ কুইন আছিলে আৰু এই যোনটো শিৱদৌল আছে সেইটো ডেডিকেটেড টু শিৱ লৰ্ড শিৱ অৰ্থাৎ সেই যোনটো টেম্পল আছে শিৱদৌলটো সেইটো শিৱ ভগৱানৰ ওপৰত আধাৰিত না কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰত কি সোধাইছে দ্য মোৱামৰীয়া ৰেভেলি ৰেভেলিয়ন ষ্টাৰ্টেড ইউৰিং দ্য ৰিজন অফ অৰ্থাৎ মোৱামৰীয়া যোনটো বিদ্ৰোহ আছে সেইটো কাৰখান কালাত আৰম্ভ হৈছিলে সেইটো সোধাইছে মামৰীয়া বিদ্ৰোহটো কাৰ খাগন কালত আৰম্ভ হৈছিলে সেইটো সোধা হৈছে চ' ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ লক্ষ্মী সিংহ লক্ষ্মী সিংহৰ দিনত মোৱামৰীয়া যোনটো বিদ্ৰোহ আছিলে সেইটো আৰম্ভ হৈছিলে আপোনালোকে জানে যে মহামৰীয়া বিদ্ৰোহ পাৰ্ট পাৰ্ট হিচাপত হৈ গৈছিলে ছ' ইয়াৰ বিষয়ে আমি অলপ ডিছকাছ কৰি লওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰৰ বিষয়ে মোৱামৰীয়া ৰেভলিউচন ষ্টাৰ্টেড ডিউৰিং দ্য ৰিজন অফ স্বৰ্গদেউ লক্ষ্মী সিংহ এইটো মই আগতে ক'লোঁ লক্ষ্মী সিংহৰ দিনত মহামৰীয়া ৰেভলিউশ্যনটো ৰেভলিউনটো মানে ষ্টাৰ্ট হৈছিলে আৰু কাৰখন শাসনকালত অন্ত পৰিছিলে সেইটো আছিলে স্বৰ্গদেউ কমলেশ্বৰ সিংহ স্বৰ্গদেউ কমলেশ্বৰ সিংহৰ দিনত এই মোৱামৰীয়া ৰেভেলিয়নটো সেইটো অন্ত পৰিছিলে এইটো থাৰ্টি ছিক্স ইয়াৰলৈকে এই ৰেভেলিয়নটো সংঘটিত হৈ থাকিছিলে ছেভেণ্টিন ছিক্সটি নাইনৰ পৰা এইটিন জিৰ' ফাইভলৈকে এই ৰেভেলিয়নটো অৰ্থাৎ মোৱামৰীয়া ৰেভেলিয়নটো হৈ আছিলে ন কুৱেশ্যন নম্বৰ কুৱেশ্যন এইটো কিমান কৰালোঁ আমি টুৱেণ্টি ফ'ৰ কৰালোঁ ন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত কি আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আছে শ্ৰীমন্ত শংকৰদেৱ ৱাজ এবল টু এষ্টাব্লিছ এক শৰণ নাম ধৰ্ম ডিউৰিং দ্য হুইচ কিংছ ৰুল অৰ্থাৎ শ্ৰীমন্ত শংকৰদেৱে কাৰ শাসনকালত এক শৰণ নাম ধৰ্ম স্থাপন কৰিবলৈ সক্ষম হৈছিলে চ' তেওঁ কোন আছিলে তেওঁ আছিলে কোচ কিং নৰনাৰায়ণ কোচ কিং নৰনাৰায়ণৰ দিনতে তেওঁ এক শৰণ নাম ধৰ্ম স্থাপন কৰিবলৈ সক্ষম হৈছিলে ছ' ইয়াৰ কাৰেক্ট এনচাৰ টু হ'ব অপশ্যনে চ' আজিৰ ভিডিঅ'ত ইমানেই আছিলে আজিৰ ভিডিঅ'ত আমি ট'টেল টুৱেণ্টি ফাইভটা কুৱেশ্যন ডিছকাছ কৰিলোঁ টুৱেণ্টি ফাইভটাৰ ভিতৰত আপুনি কিমান এটেম্প কৰিব পাৰিলে আৰু কিমান মাৰ্ক পাবলৈ সক্ষম হ'ল সেইটো আপোনাক আমাৰ এই কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব পাৰিব ইয়াত আমি আছাম হিষ্ট্ৰীৰ ম'ষ্ট মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ ইয়াত আমি আজি দিলোঁ এইটো আছিলে মাৰাথন ভিডিঅ' চ' যদি আপুনি কোনোবাই এন্সাৰটো পৰা নাই তেনেহ'লে আপুনি ভালকৈ নোট ডাউন কৰি ৰাখিব আৰু য' ইয়াত মানে সকলোখিনি আপোনালোকে জানে যে আছাম হিষ্ট্ৰী মানে বহু ইম্পৰ্টেণ্ট আছাম জিজাৰ ফালৰ পৰা বহু ইম্পৰ্টেণ্ট যিমানখিনি এক্সাম আপুনি উঠাই চাই লওক তাত মানে আছাম হিষ্ট্ৰীৰ যোনটো ৱেটেজটো অলপ বেছি থাকে আছাম হিষ্ট্ৰীৰ পৰা বেছি কুৱেশ্যন সুধি দিয়ে আছাম হিষ্ট্ৰিটো বহুত ভাষ্ট আছে সেইকাৰণে তাৰ পৰা কুৱেশ্যন বহুখিনি হৈ যায় সেইকাৰণে আপোনালোকে আহিবলগীয়া যোনটো এ বি ইউ বি এক্সামিনেশ্যন হৈছে তাৰ কাৰণে আসাম হিষ্ট্ৰীটো ভালকৈ পঢ়ি যাব তাতো মানে বহুখিনি কুৱেশ্যন দেখা পাব আপুনি যদি আপোনালোকৰ আসাম হিষ্ট্ৰী বৰ্তমানেও ক্লিয়াৰ হোৱা নাই বা আপুনি আপোনাৰ এতিয়াও মাৰ্ক কম পাবলৈ সক্ষম হৈছে এই মক টেষ্টত বা আপোনালোকৰ আসাম হিষ্ট্ৰিত বৰ্তমানেও কিবা যদি ডাউট আছে তেনেহ'লে আপুনি আমি ৰেডি কৰোৱা কৰি ওলোৱা এই ই বুকটো পাৰ্চেজ কৰিব পাৰে এইটো ই বুক আমি বনাইছোঁ কমপ্লিট আছাম হিষ্ট্ৰী ইয়াত থাকিব ইয়াত এম চি কিউ কুৱেশ্যন নাথাকে ইয়াত মানে যোনটো ডিটেইল্ড যোনটো ডিটেইলছ থাকিব পইণ্ট ৱাইজ ইয়াত সকলোখিনি দিয়া হ'ব ন'টছ টাইপত থাকিব এইটো আপোনালোকে ইয়াত চাব পাৰিব কেনেকুৱা ধৰণৰ বুলেট পইণ্টত ইয়াত লিখা হৈছে যিমানখিনি ইম্পৰ্টেণ্ট ঘটনাসমূহ হৈ গৈছে বা বিভিন্ন আহোম কিংডমৰ বিষয়ে বা যিমানখিনি আসাম হিষ্ট্ৰিত যিমানখিনি আসাম হিষ্ট্ৰিত হ'ব পাৰে ছেবা বেটাৰৰ ওপৰত ইয়াত কৰা হৈছে ছেবাৰ বুকত বা অন্য অন্য বুকৰ পৰা ৰেফাৰেঞ্চ লৈ এই ই বুকটো বনোৱা হৈছে আৰু এইটো ইংলিছ আৰু আছামিজ দুয়োটা মিডিয়ামতে আছে চ' যদি আপোনাৰ এতিয়াও মানে ডাউট আছে আসাম হিষ্ট্ৰিৰ ওপৰত তেনেহ'লে আপুনি এইটো ই বুক পাৰ্চেছ কৰিব পাৰিব ইয়াৰ প্ৰাইচটো অতি কম আপোনালোকে চেক আউট কৰিব পাৰিব এইটো আৰু ইয়াৰ পৰা আপোনালোকে পঢ়িলে মানে আপোনালোকৰ আছাম হিষ্ট্ৰীৰ এটা ভাল মানে আপোনালোকৰ ষ্ট্ৰং পইণ্ট হৈ যাব আছাম হিষ্ট্ৰি আপোনালোকৰ ক্লিয়াৰ হৈ যাব যদি আছাম হিষ্ট্ৰী আপোনালোকৰ ক্লিয়াৰ হয় তেনেহ'লে আপোনালোকৰ মাৰ্ক আৰু বেছি পোৱাৰ চাঞ্চটো বাঢ়ি যায় কাৰণ আছাম হিষ্ট্ৰীৰ পৰা বহু কুৱেশ্যন থাকে চ' যদি আপুনি এই ই বুকটো পাৰ্চেছ কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে তাত ক্লিক কৰি আপুনি পাৰ্চেছ কৰিব পাৰিব আৰু যদি পাৰ্চেছ কৰাৰ আগতে ইয়াৰ এটা ডেম' চাব বিচাৰে তেনেহ'লে তাৰো লিংক দিয়া হৈছে আপুনি তাত ক্লিক কৰি ডেম' চাওক যদি আপুনি ডেম' চাই চেটিছফাই হয় তেনেহ'লে ই বুকটো পাৰ্চেছ কৰিব পাৰে চ' আজি ভিডিঅ'ত ইমানে আছিলে যদি আপোনাক এই ভিডিঅ'ত দিয়া কুৱেশ্যনসমূহৰ পি ডি এফ লাগে বা বিভিন্নসমূহ এক্সামসমূহৰ আপডেটসমূহ লাগে তেনেহ'লে আমাৰ টেলিগ্ৰাম চেমেল চেনেল আছামিটো জিৰ' ওৱান জইন কৰিব পাৰে চ' আজিৰ ভিডিঅ'ত ইমানে আছিলে থেংক্স ফৰ ৱাটিং হেভ এ গুড ডে'